কলিয়াবৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা কলিয়াবৰৰ আঞ্জুকপানী নামৰ ঠাইত খুৰাহক্ত পুত্ৰৰ হাতত প্ৰাণ গৈছে এজন লোকৰ পৰিয়ালৰ আন পাঁচ সদস্যক আক্ৰমণ কৰিছে কি খুৰাহক্ত পুত্ৰই নিহত লোকজনৰ নাম হৈছে কুদ্দুস আলী পুত্ৰ আনোৱাৰ হুছেইনে গছৰ ডালেৰে আক্ৰমণ কৰে পিতৃক আৰু পিতৃৰ লগতে পত্নী জ্যেষ্ঠ ভাতৃ ভগ্নী আৰু বৌয়েককো আক্ৰমণ কৰে খুৰাহক্ত সেই যুৱকজনে আহতসকলক ইতিমধ্যে নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু আক্ৰমণকাৰী আনোৱাৰ হুছেইনক আটক কৰিছে সামগুৰি আৰক্ষীয়ে আমি জনাইছো কলিয়াবৰৰ আঞ্জুকপানীত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে খুৰাহক্ত পুত্ৰৰ হাতত প্ৰাণ গৈছে পিতৃৰ পিতৃক হত্যা কৰাৰ লগতে পৰিয়ালটোৰ আন পাঁচ সদস্যকো আক্ৰমণ কৰিছে খুৰাহক্ত পুত্ৰ আনোৱাৰ হুছেইনে আনোৱাৰ হুছেইনে এডাল গছৰ ডালেৰে প্ৰহাৰ কৰাত বা আক্ৰমণ কৰাত পিতৃৰ মৃত্যু হৈছে আৰু পিতৃ কুদ্দুস আলীৰ মৃত্যু হোৱাৰ সমান্তৰালকৈ আনোৱাৰৰ পত্নী জ্যেষ্ঠ ভাতৃ ভগ্নী আৰু বৌয়েকক আক্ৰমণ কৰিছে আনোৱাৰে সেই পাঁচজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁলোকক নগাঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে আৰু এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমাৰ কলিয়াবৰ সাংবাদিক তপন শইকীয়াৰ সৈতে আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ তপন শইকীয়া এই যি ঘটনা সংঘটিত হ'ল অত্যন্ত এক চাঞ্চল্যকৰ ঘটনা এই ঘটনাটো সন্দৰ্ভত আপোনাৰ পৰা সবিশেষ খবৰখিনি জানিব বিচাৰিম আনোৱাৰ হুছেইনক বৰ্তমান আটক কৰিছেনে নাই আৰক্ষীয়ে আচলতে ঘটনাটো সংঘটিত হৈছে কলিয়াবৰ মহকুমাৰ অন্তৰ্গত যি আঞ্জুকপানী আৰক্ষীৰ থানা আছে সেই থানাৰ অধীনস্থ আঞ্জুকপানী গাঁৱত আৰু ঘটনাটো যোৱা কালি সন্ধিয়া ভাগত আচলতে সংঘটিত হৈছিলে পুত্ৰ আনোৱাৰ হুছেইনে সুৰাৰ ৰাগীত পৰিয়ালৰ পাঁচজনকৈ সদস্যক আক্ৰমণ কৰিছিল আৰু তাৰপিছতে পিতৃসহ আটাইকেইজন ব্যক্তি গুৰুতৰভাৱে আহত অৱস্থাত নগাঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল কিন্তু বৰ্তমান পিতৃগৰাকী যি কুদ্দুস আলী তেখেত ইতিমধ্যে মৃত্যু হৈছে আৰু যিহেতু পুত্ৰ আনোৱাৰ হুছেইনে এডাল গছৰ ডালৰে চেগুন গছৰ ডালৰে আটাইকেইজন সদস্যকে আক্ৰমণ কৰিছিল আহত কৰিছিল আৰু তাৰপিছতেই চামগুৰি থানাৰ আৰক্ষীয়ে আচলতে চামগুৰি থানাৰ আৰক্ষীয়ে ইতিমধ্যে আনোৱাৰ আলীক আটক কৰিছে আৰু বৰ্তমান আহতসকল ইতিমধ্যে নগাঁও অসামৰিক চিকিৎসালয়ত কালিৰে পৰা ভৰ্তি হৈ আছে আৰু বৰ্তমানে তেওঁলোক চিকিৎসাধীন অৱস্থাত আছে আৰু আনোৱাৰ আলীক ইতিমধ্যে চামগুৰি আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে ৰাজদীপ ধন্যবাদ জ্ঞাপন কৰিছো তপন আমাক সবিশেষ জনোৱাৰ বাবে।